তুমুল সংঘর্ষৰ পিছতে জাগুনত আলফাৰ বিৰুদ্ধে তীব্ৰ অভিযান। পুৱতি নিশাৰে পৰা ব্যাপক অভিযান সেনা আৰক্ষীৰ। সংঘৰ্ষস্থলীত উদ্ধাৰ RDX, গুলী বাৰুদসহ উগ্ৰপন্থীৰ এটা বেগ। সোমবাৰে নিশা জাগুনত আলফা স্বাধীন আৰু নিৰাপত্তাৰক্ষীৰ গুলীয়াগুলীৰ পিছত আজি পুৱাৰে পৰা অভিযান অব্যাহত ৰাখিছে সেনা আৰক্ষীয়ে। ৰূপম অসমৰ নেতৃত্বত 22 জনীয়া আলফা স্বাধীনৰ দলে বাহৰ পতাৰ খবৰ পাইছিল সেনাই। তাৰ পিছতে কাষৰণি আৰু কথা আদৰ্শ গাঁৱৰ সমীপৰ জাগুন ঘাটত সোমবাৰে নিশা অভিযান চলাইছিল সেনাই। ফলত আলফা স্বাধীন আৰু সেনাৰ মাজত প্ৰচণ্ড গুলীয়াগুলী সংঘটিত হয়। নিশা প্ৰায় 8 বজাত গুলীয়াগুলীৰ শব্দ শুনে স্থানীয় গাঁওবাসীয়ে। প্ৰায় 15 মিনিট ধৰি দুয়োপক্ষৰ মাজত চলে প্ৰচণ্ড গুলীয়াগুলী। অবশ্যে এই গুলীয়াগুলীত হতাহত হোৱা নাই কোনো লোক। 8:30 বজাত সময়ত সেনা আৰু উগ্ৰপন্থী সংঘৰ মাজত গুলীয়াগুলী হৈছিল। 20 মিনিট ধৰি গুলীয়াগুলী হৈছিল। আতংকিত হৈছিলে, কোনোবাই বিচনা তলত, কোনোবাই ঘৰত, ৰাজ ছোৱালী লুকাই কিনি বহিছিলে। কিমান দেৰি কাৰণে হ'ল? 15 মিনিটমান লাগিছে। গুলীটো মানে এক চাইডৰ পৰা দুই চাইডৰ পৰা আহিছিলে? নাই, এক চাইডৰ পৰা আহিছে। আমাৰ ঘৰ ক'ৰবাত লাগিছে নেকি? গুলী মুঠৰ ওচৰত লাগিছে। সংঘৰ্ষৰ পিছতে নিশাৰ ভাগলৈ অঞ্চলটোত আলফাৰ বিৰুদ্ধে তীব্ৰতৰ হয় অভিযান। মঙলবাৰে পুৱতি নিশাৰে পৰা পুনৰ আলফা বিৰোধী অভিযান আৰম্ভ কৰে 9th Rajasthan Rifles আৰু অসম ৰাইফলছে। সংঘৰ্ষস্থলীত অভিযান চলাই সেনাই উদ্ধাৰ কৰিছে RDX, গুলী বাৰুদকে ধৰি বিভিন্ন আপত্তিজনক নথি পত্ৰ। উগ্ৰপন্থীক বিচাৰি সমগ্ৰ অঞ্চলটো ঘেৰি ৰাখিছে সেনাই। সোমবাৰে নিশা সংঘটিত গুলীয়াগুলীত কাষৰণীয়া গাঁৱৰ কেইবাটাও ঘৰত আঘাত কৰিছিল গুলীয়ে। গুলীয়াগুলীৰ পিছতে উজাগৰি নিশা কটায় অঞ্চলবাসীয়ে। 20 জনীয়া এটা আলফা স্বাধীনৰ দল আছিল আৰু সেই দলে যিটো নিশা তেওঁলোকে এই ঘাট পাৰ হ'বলৈ লওঁতেই ডিব্ৰুগড় স্থিত যি সেনা বাহিনীৰ জোৱানৰ এটা নতুন দল যিহেতু ইয়াত অৱস্থান কৰিব লৈছে, তেওঁলোকে সম্পূৰ্ণ এটা অপাৰেশ্যন চলাই আছিলে এই জাগৰণ অঞ্চলত। আৰু সেই অপাৰেশ্যনৰ অন্তত তেওঁলোকে যিহেতু যোৱাকালি এনেধৰণে ঘাট পাৰ হ'বলৈ তেওঁলোকে গুলীয়াগুলী আৰম্ভ কৰে বুলি আমি জানিবলৈ পাৰিছোঁ। এইফালে সমগ্ৰ অঞ্চলটোত সেনাই পিয়াপি দি থকাত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসীও। এই অভিযান সন্দৰ্ভত আৰক্ষী আৰু সেনা বাহিনীৰ লোকে কোনো কথাই ক'ব বিচৰা নাই। জানিব পৰা মতে ডিব্ৰুগড়ৰ পৰা যোৱা 9 Rajasthan Rifles বিশেষ বাহিনীৰ এটা দলে জাগুনৰ বিভিন্ন অঞ্চলত শেহতীয়াকৈ তীব্ৰতৰ কৰিছে আলফা স্বাধীন বিৰোধী অভিযান। ৰূপম অসমৰ নেতৃত্বত 22 জনীয়া আলফা সদস্যই জাগুনৰ ঘাট পাৰ হোৱাৰ মুহূৰ্ততেই এই গুলীয়াগুলী সংঘটিত হয়। কিন্তু বৰ্তমানলৈকে সেনা আৰক্ষীয়ে আলফা স্বাধীনৰ বৃহৎ দলটোৰ কোনো এজনকো সন্ধান উলিয়াব নোৱাৰাটোহে তাৎপৰ্য বহন কৰিছে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট।